মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই এই ভিডিঅটি তোমালোকৰ হৈতে তোমালোকৰ ফুটকছা পাত্ৰৰ বিষয়ে আলোচনা কৰিম। ফুটটো আমি দৈনিক জীৱনত প্ৰায় ব্যৱহাৰ কৰি থাকো, বিশেষকৈ টকাৰ লেনদেনৰ ক্ষেত্ৰত আমাৰ এই ফুটৰ ব্যৱহাৰ হোৱা দেখা যায়। কিবা বিশেষ কাৰণত যদি আমি কাৰোবাৰ পৰা টকা ধাৰ লওঁ তেতিয়া আমাৰ এই ফুটৰ ব্যৱহাৰ হোৱা দেখা যায়, আৰু যদি আমি বেংকত টকাৰ লেনদেন কৰিবলৈ যাওঁ তেতিয়াও ফুটৰ ব্যৱহাৰ হোৱা দেখা যায়। গতিকে প্ৰথমে মই ফুটটো কি সেই বিষয়ে অলপমান দেখুৱাই দিম। ধৰি লোৱা বেংকত 1000 টকা এটা ধাৰ ল'বলৈ গৈছো, এই ধাৰ ল'ব ধাৰো ল'ব পাৰা তুমি জমাও থ'ব পাৰা, কণ্ডিশ্যনটো একে হ'ব। মই এতিয়া ধাৰ লৈ পেলাই তোমালোকক বুজাইছো। ধৰি লোৱা মই বেংকৰ পৰা 1000 টকা এটা ধাৰে লৈছো, এই 1000 টকা যে ধাৰে ললো এইটো কি বুলি কব, মূলধন বুলি কব। এই ধাৰ লোৱা টকাখিনি মূলধন, যিখিনি টকা মই ধাৰ লম সেই টকাখিনি মূলধন। এতিয়া বেংকে যে মোক টকাখিনি দিলে এটা নিৰ্দিষ্ট সময়ৰ মূৰত বেংকক মই টকাখিনি ঘূৰাই দিম, ঘূৰাই দিবৰ সময়ত দেখা গল যে এই টকাখিনি মোৰ কিমান হল, 1200 টকা হল। মই ঘূৰাই দিবৰ সময়ত 1200 টকা ঘূৰাই দিলো। এতিয়া 1200 টকা যে ঘূৰাই দিলো, মই লৈছিলো 1000 টকা, মোৰ ওপৰঞ্চি কিমান টকা হল, 200 টকা। গতিকে মই 200 টকা যোগ কৰি বেংকক এটা নিৰ্দিষ্ট সময়ৰ মূৰত ঘূৰাই দিলো। গতিকে যি ওপৰঞ্চি টকাখিনি মই বেছি দিলো, ওপৰঞ্চি টকাখিনি দিলো, সেই ওপৰঞ্চি টকাখিনিকে সুদ বুলি কয়। এইটো কি হব, সুদ হব, এই ওপৰঞ্চি টকাখিনি সুদ। তো মূলধন আৰু সুতে মিলি মই কিমান দিলো, 1200 টকা। এই টকাখিনিক কি কব, সবৃদ্ধি মূল, সবৃদ্ধি মূল। এই টকাখিনি মোৰ কি হল, সবৃদ্ধি মূল। গতিকে সুতেৰে সৈতে মই ঘূৰাই দিয়া টকাখিনি সবৃদ্ধি মূল, আৰু ইয়াতে আমাৰ সুত কিমান দিলো, 200 টকা। এই বেছি দিয়া টকাখিনি হল সুত, এটা নিৰ্দিষ্ট সময়ৰ মূৰত মই বেংকত টকাখিনি ঘূৰাই দিলো, ইয়াক হব সুতৰ সময়, এইটো হব সুতৰ সময়। বেংকে মোক এটা সময় নিৰ্ধাৰণ কৰি দিব, সেই সময়ৰ মতে মই টকাখিনি ঘূৰাই দিব লাগিব। এতিয়া কথাটো হল আমাৰ মূলধন মই কি গম পালো, সবৃদ্ধি মূল গম পালো, সুত কি গম পালো। এতিয়া মই যে বেংকক টকাখিনি দিলো 200 টকা বেছি, এই 200 টকাখিনি মই কিয় বেছি দিলো, কমতো দিব পাৰিলোহেঁতেন, কিন্তু নহয়, এই 200 টকাখিনি দিয়াৰ কাৰণ আছে বেংকে মোক এটা বন্দোবস্ত দিছে, সেই বন্দোবস্ত মতে মই টকাখিনি ঘূৰাই দিছো। এইটো কেনেধৰণৰ বন্দোবস্ত আমি চাওঁ। বেংকে মোক দিয়াৰ সময়ত কৈছিলে 100 টকাৰ বাবদ, প্ৰতি 100 টকাৰ বাবদ মই বেংকক 20 টকা বেছি দিব লাগিব, অৰ্থাৎ যেতিয়া মই ঘূৰাই দিম 100 টকাৰ বাবদ, বছৰি 100 টকাৰ বাবদ মই 20 টকা বেছি দিব লাগিব। তেতিয়া ঘূৰাই দিওঁতে মই 100 টকা নলয়, এবছৰ পিছত 120 টকা ঘূৰাই দিব লাগিব। এই যে 100 টকাৰ বাবদ মোক 20 টকা এটা বেছি দিবলগীয়া হল, এইটোক কয়, এইটো এনেদৰে লিখে 20%, এয়া কয় সুতৰ হাৰ বা শতাংশ সুত। প্ৰতি 100 টকাৰ বাবদ মই 20 টকা বেছি দিলো, যিহেতু মোৰ বন্দোবস্ত বেংকৰ সৈতে 20 টকা বেছি দিম বুলি, গতিকে মোৰ সুতৰ হাৰ কিমান হল, 20%, 20%, ইয়াকে কয় শতাংশ সুদ। এতিয়া আমি এই মূলধনটো যে আছে, মূলধনক কি কৰিম, পিৰে সূচিত কৰি লওঁ, প্ৰিন্সিপাল মানি। আমি যেতিয়া অংক কৰিম পি বুলি লিখিম, আৰু সমসূতৰ সময়টো টি বুলি লিখিম, টাইম বুলি লিখিম, টি বুলি লিখিম, টিৰে সূচিত কৰি লৈছো, আৰু সৰ্ববৃদ্ধিমূলক আমি এমাউণ্ট এৰে সূচিত কৰিলোঁ, আৰু সুতক ইণ্টাৰেষ্ট আইৰে সূচিত কৰিলোঁ। গতিকে
আমি অঙ্ক করার সময় আই পি টি এ এনেকুৱা ব্যৱহাৰ কৰিম তেতিয়া আমাৰ সুবিধা হ'ব আৰু মান লিখি থাকিব নালাগে আৰু এই সূত্ৰ হাৰক আৰ এৰে সূচিত কৰিলো গতিকে আমি মূলধন কি গম পালো সুত কি গম পালো বৃদ্ধিমূল কি গম পালো সূত্ৰ হাৰ গম পালো সূত্ৰ সময় গম পালো সূত কিন্তু দুই প্ৰকাৰৰ আছে সূত দুই প্ৰকাৰৰ আছে দুই ধৰণৰ সূত আছে चक्र बृद्धि सूत जी सूत चक्र दौरे बृद्धि है चक्र बृद्धि सूत मैं प्रथम सरल सूत कलोचना सरल सूत आलोचना चक्र बृद्धि सूत तो अलग कह दस এতিয়া আমাৰ সরল সূত্ৰত কি হয় এশ টকা যদি মই বিশ টকা এটা সুদ দিওঁ পাঁচ দুবছৰ ধৰি লওক এশ টকাত বছৰি সুদৰ হাৰ বিশ টকা এই এশ টকাটোৰ দুবছৰৰ এইটো এবছৰৰ সুতৰ এবছৰৰ দুবছৰৰ কিমান হব দুই দি মই বিশক পূৰণ কৰিলে সুদটো ওলাই পৰিব চল্লিশ টকা কিন্তু মূলধনটো এশ টকাৰে আছিল এশ টকাৰ দুবছৰ সুত ওলাই দিলো মূলধনটো একেটা থাকিব সুতটো গোটেই কালচোৱাৰ আমি সুতটো হিচাপ কৰো কিন্তু চক্ৰবৃদ্ধি সুতটো তেনেকুৱা নহয় চক্ৰবৃদ্ধি সুতত কি হয় যদি এশ টকাৰ মই বিশ টকা সুত মই দিব লগা হয় এবছৰ প্ৰথম বছৰত এইটো প্ৰথম বছৰত যদি মই দুবছৰৰ কাৰণে ললো তেতিয়া কি হয় প্ৰথম বছৰতো মোৰ সুত বিশ টকা দ্বিতীয় বছৰত এশ টকাৰ ওপৰত সুত বিশ টকা হ'ব নেকি চক্ৰবৃদ্ধিত তেনেকুৱা নহয় এইটো সৰল সুতৰ ক্ষেত্ৰত মূলধনটো একে থাকে কিন্তু চক্ৰবৃদ্ধি সুতৰ ক্ষেত্ৰত এই মূলধন আৰু সুতটো যোগ কৰি হ'ব লাগিব এশ নেক্সট পিছৰ বছৰত মূলধনটো নতুন হৈ যায় তাৰমানে সুত যিখিনি হয় সেইখিনি যোগ কৰিহে তাৰ ওপৰত সুত উলিয়াব লগা হয় গতিকে চক্ৰবৃদ্ধি সুতটো সোনকালে সোনকালে বাঢ়ি যায় বেছি হয় এতিয়া মই সরল সূত্রের বিষয়ে আলোচনা করব সরল সূত সরল সূত উলিওয়ার কিছুমান নিয়ম আছে আমি সেই নিয়মতে করে গেলে সুবিধা হবে যেতিয়া আমাক সরল সূত ওলাব দিয়ে সরল সূতক কি লিখিম সিম্পল ইন্টারেস্ট এস আই রে মই সূচিত করি সরল সূত যেতিয়া ওলাব লাগে যদি আমি মূলধন জানিব পাৰো তেনেহলে মূলধন মূলধন মানে পি আছিল এতিয়া আমি পি ইউজ কৰিছো মূলধন বুলি নিলিখো পি বুলি লিখিছো পি লিখিলে মূলধন মূলধন পূৰণ সময় পূৰণ সুতৰ হাৰ এই তিনিটা যদি আমি পূৰণ কৰিলো সৰল সুত ওলাই পৰিব কোনোবা আমি যদি সৰল সুত আৰু সুত কিন্তু একে একেটাই সুত উলিয়াৰো এইটো নিয়ম সৰল সুতৰ এইটো নিয়ম সুত বুলি ক'লে আমি সৰল সুত বুজিব লাগিব আৰু যদিহে আমাক চক্ৰবৃদ্ধি সুত উলিয়াব লগা হয় কুৱেশ্যনত মেনশ্যন কৰি দিব যে চক্ৰবৃদ্ধি সুত উলিওৱা আৰু সুত বুলিলে আমি সৰল সুতৰ নিয়মতে যাম সৰল সুতেই বুজিম সুত আৰু সৰল সুত একে হয় এতিয়া তোমালোকে দেখিলা এছ আই মানে সৰল সুত মূলধন সময় আৰু সুতৰ হাৰ পূৰণ কৰি দিলে আমাৰ কি ওলাই যাব সৰল সুত ওলাই পৰিব এতিয়া এইখিনিৰ পৰা যদি এটা অংক দিছে তাতে সরল সুত দিয়া আছে মূলধন উলিয়াব লগা হয় তেতিয়া কি হব তেতিয়া মূলধন মানে পি এইখিনি এই ফর্মুলার পৰা আমি বাকিবোৰ ওলাব পাৰিম পি ওলাব পাৰিম টি ওলাব পাৰিম আৰু ওলাব পাৰিম এই এশটো ইফালে বাওঁহাতে আহি পূৰণ হব এটা সরল সুতৰ জাগাত এতিয়া মই এচ আই বুলি লিখিছো সিম্পল ইন্টাৰেষ্ট ইনটু তোমালোকে কেতিয়াবা সুত বুলি থাকিলে এচ আই লিখি ইন্টাৰেষ্ট লিখিলে হব এচ আই লিখিলে হব ইন্টাৰেষ্ট লিখিলেও হব যিহেতু এতিয়া সৰল সুত লিখা আছে লিখিলো এছ আই পূৰণ এশ আমি পি ওলাবলগীয়া আছিল পি আৰ লিখিলো পিৰ লগত কি আছিল টি আৰু আৰ পিৰ লগত টি আৰ আছিল ওপৰত এই ওপৰৰখিনি কি হব তলত আহি যাব এনেধৰণে আমি মূলধনটো উলিয়াব পাৰিম কেতিয়া ওলাব পাৰিম যেতিয়া নেকি যিটো অংকত আমাক সময় সুতৰ হাৰ সৰল সুত বা সুত দিয়া আছে তেতিয়া আমি মূলধনটো এনেদৰে উলিয়াই দিব পাৰিম একেদৰে আমাৰ যদি ইয়াতে আৰটো উলিয়াব লাগে সুতৰ হাৰ উলিয়াব দিয়ে মূলধন দিয়া থাকে একে সূত্ৰ চিম্পল ইণ্টাৰেষ্ট ইন টু হাণ্ড্ৰেড তলত কি হ'ব ইয়াতে যেতিয়া আৰ থাকিব ইয়াত কি থাকিব
टी माने टाइम पी माने मूलधन प्रिंसिपल माने आर माने रेट ऑफ इंटरेस्ट टाइम जो ऊल्ब दिए आम सिंपल इंटरेस्ट दिया है 100 टी ऊल्ब लगे इतने कि हम आर इंटू पी एने समय तो उलिया पार्टा सूत्र आम पारिम के सरल सूद आर पी दिखे कि ऊल्ब पारिम पी उलियां एक लगे बाकी दिया थे आराम से ऊल् दु पारिम बृद्धि मूल बृद्धि मूल की कब बार ए कि जानो मूलधन प्लस इंटरेस्ट इंटरेस्ट बा एस आई माने सरल सूद और आई माने इंटरेस्ट एक कथा एस आई लिख पारि आई लिख पारि सूद एट सूद बी लिखिल पी प्लस जैसे सबृद्धि मूल ऊल दिए आम जो क्या आगत सूद उलिये लो मूलधन सहित जो करबृद्धि मूल ऊल और जो क्या सबृद्धि मूल दिया सूद दिया मूलधन ऊल् पार्टी ऊलम जो पी ऊल लगे ए दिया एर मानने एमाउंटर मूलधन सबृद्धि मूल सूद तो व्यय कर ले ऊल है ना एने हम पे और इतना अंक एजुकल तो ये अंकर समय अंक नो अंकर क्षेत्र ये फर्मुला तो लगे गए शिकी लजुकल टू पी प्लस इंटरेस्ट पी माने मूलधन आई माने इंटरेस्ट माने सिंपल इंटरेस्ट आम पाल नीटीआर बड्रेड पासी ना पी इंटू टी इंटू आर एक पीटीआर लिखिल इतना चुना ए पी और इार पी कमन लग कमन लो इत थी जा वन प्लस टी आर बड्रेड पीखि लखा उलिया दू इत हाण्ड्रेड इतना हम हाण्ड्रेड वन जे हाण्ड्रेड प्लस टी इंटू आर टी आर मानने टी इंटू आर पूरण एक चिन्ह दिले आम पूरण होगा बुझी पा इफाले आसिले ए अमाउंट ए एश तो इफाले लै पूरण हो जा और इफाल पर्सन खि तलब लिया जुगल की गल पी ये फर्मुला हल आम अर्थात पी जुगल तो ए इंटू हाण्ड्रेड हाण्ड्रेड प्लस टी आर यू फर्मुला दरकार मैं तुम लोग अंक लूत्र कहते मिल थका किसान अंक लगन तो चुना 500 टकार बसरी 5% हारे 4 बसर सूद कि हम इते आम क्वेश्चन तो पढ़ार लगे इते कि दिया चाहिए 500 टकार बसरी गति के देखिल मूलधन दिया दिया से पी कि मूलधन कि अर्थात मूलधन 500 टका बसरी 5% हार ए तो हम आर सूतर हार कि 5% 4 बस टाइम दिया 4 इयर्स टाइम दिया है ना तो आम मूलधन दिया सूतर हार दिया टी दिया कि ऊल्ब लगे सूद कि गए आई जुगल तो सूद बी कैसे सरल सूद कले एस आई लिखीम और सूद कले आई लिखीम तुम लोग एक असुविधा ना एक कथा आम जानो पी इंटू डी इंटू आर बाय हाण्ड्रेड पी माने कि 500 पी माने कि 4 आर कि 5 ये मान कटा बहुवा दिले हम कटि दिल शून्य और ऊपर शून्य दूटा सूद
क्वेश्चन मन करा जो 500 टका 10 बसर सूद 500 टका है तेंते बसरी सूदर हार किमान इते आमार कि दिया आछे मूलधन दिया आछे 500 टका मूलधन 500 टका दिया आछे 10 बसर सूद टाइम दिया आछे 10 इयर्स 10 बसर सूद सूद बुली कइसे सूद किमान 500 टका तार माने आय दिया आछे इंटरेस्ट 500 फर्मुला पाई आर मान लिया इंटरेस्ट एस आई लिखी ना ना आई इंटू 100 इंटरेस्ट इंटू 100 फुट पुरान 100 टका आर आर इतने थके पी कि पी लिखी दू पी पुरान टी मान के बहुत 500 इंटू 100 पी आज 500 टाइम आज 10 इयर्स 8500 500 तले ऊपर कटि दिल इंड कटि दिल थी गल कि सूतर हार कि ऊलान सूतर आर कि ऊलान 10% सूतर हार 10% सूतर हार तो शतांश देखा लगे जीतु सूद तो प्रति 100 टकार बाबद उलिया लगे गति के सूतर हार 10% इतना थ्री नम्बर क्वेश्चन तो चुना इते दिया 2600 टकार बसरी 8% हारे कि बसर 288 टका हम इते आम दिया मूलधन तार मैं 2600 टका इमान टकार बसरी 8% हारे ये एक दिया से आर रेट ऑफ इंटरेस्ट दिया से 8% किमान बसर इमान टका हब इमान टका सूद हब इमान टका सूद हब सरी सूद हब सूद हब गए सूद कि 288 टका कि बचर गति के ऊल्ब लगे कि ऊल्बे टी क्वेश्चन टी ऊल एम जानू टी जो पार आई इंटरेस्ट दिया इंटरेस्ट इंटू 100 इते हम पी इंटू आर इते आर इंटू पी पी इंटू आर एक कथा इतना मान बहुत दू 288 इंटू 100 मूलधन आज 2600 इंटू आर आम 8 इतना यू शून्य यू शून्य यू शून्य कटि दिल 8 दी काटो 8 दी आठ जब 8 3 24 आठ निगुण 24 थी गल कि 4 48 8 6 48 8 दी काटि दिल और 26 केवर जाए इतने कि काटिम टू डि टू वन बार और 18 दुए दी काटिले 36 18 जाए दुए दी इते 13 इतना मैं ये इतने लैसो इतना आम 18/30 आम इमान टाइम उलियब लगे आम टाइम तो 18/30 समस्ट लै जा 1 और बाकी थे 5/30 मान बस ये 18/30 ऊल्से आम समित लै गलो ए समि 13 भाग 5 मान बस हाँ ना खाली सूत्रक बढ़ा दिल हम ऊल्ब तेनेर उलिया जाओ आर क्षेत्र तो एक हम आम मूलधन दिया लगे सूद दिया अंक चुना क्वेश्चन चुना बसरी 4% हारे 3 बसर सूद मूल 392 टका हम मूलधन परिमाण कि इतना क्वेश्चन दिया सूद मूल 392 और बसरी 4% हारे 3 बसर सूद मूल
সুদ মূল মানে কি ফ বৃদ্ধি মূল এটা আমাৰ দিয়া আছে ফ বৃদ্ধি মূল এ অ্যামাউন্ট 392 টকা 0.00 আছে মই লিখা নাই 0.00 দিয়া একেই কথা লিখা নাই এতিয়া কোশ্চেনত মই বছৰি 4% আছে আৰ দিয়া আছে ৰেট অফ ইন্টাৰেষ্ট 4% টাইম দিয়া আছে 100 मूलधन ऊल्बे पी इतना सूद दिया ना दियाउंट गमाउंट पाई फर्मुला फर्मुला मानबू बढ़ाई दिले मूलधन पी इज इक्वल टू एन लिखी ना एन टू हंड्रेड एमाउंट इन टू हंड्रेड तलब हंड्रेड प्लस टी आर जी पी ऊल टी आर इतने कि हंड्रेड प्लस एमाउंट इन टू हंड्रेड गए यह कई बार जो लिखी थको आम मन पड़ जा फर्मुला मन पड़ जा गति के बृद्धि मूल 392 into 100 और तलत 100 प्लस टी कि 100 प्लस तीन चार गुणे 12 जो कर 392 0 1 2 sorry 1 1 2 দুকৰে 112 বাৰ যুকৰে 112 গতিকে এইটো আমাৰ কেইবাৰ যায় কাটাকাটি কৰি চাওঁ আমি এটো চাওঁ মই কেলকুলেশ্বন কৰিছোঁ ইয়াতে 112 392 0 কিমান বাৰ গ 350 মই কৰি চাবা 112 যায় 392 বাৰ যায় তাৰ পিছত যায় 5 বাৰ আৰু তা শূন্য থাকে গলিকে নেকি কাটি দিও 350 টকা গতিকে আমাৰ মূলধন কিমান ওলাল মূলধন 350 টকা मूलधन दिया फर्मुला बहुत आज।